প্রতি মুহূর্তত ভয়ঙ্কর হৈ গৈ আছে গুৱাহাটী মহানগৰীৰ পৰিস্থিতি। মহানগৰীত এতিয়া সামাজিক সংক্ৰমণে চূড়ান্ত ৰূপ পাইছে। মঙলবাৰৰ দিনটোতে মহানগৰীত আক্ৰান্ত হৈছে 588 জন লোক। যোৱা 24 জুনৰ পৰা গুৱাহাটীত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে 4477 জন লোক। যোৱা 30 জুনলৈকে মহানগৰীত কৰোনা আক্ৰান্তৰ সংখ্যা আছিল 1212 জন। একেদৰে 1 জুলাইত 378 জন, 2 জুলাইত 238 জন, 3 জুলাইত 134 জন, 4 জুলাইত 777 জন, 5 জুলাইত 552 জন, 6 জুলাইত 598 জন আৰু 7 জুলাইত আক্ৰান্ত হৈছে 588 জন লোক। ইয়াৰে অধিকাংশৰে নাই কোনো ট্ৰেভেল হিষ্ট্ৰী। ইতিমধ্যে স্বাস্থ্য বিভাগে মহানগৰীৰ আশে-পাশে সাজু কৰিছে 4500খন বিছনা। মহানগৰীত কৰোনাত আক্ৰান্ত হোৱাসকলৰ চিকিৎসাৰ বাবে সম্পূৰ্ণ সাজু হৈ আছে এতিয়া স্বাস্থ্য বিভাগ। যোৱা 24 জুনৰ পৰা গুৱাহাটীত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে 4477 জন লোক। যোৱা 30 জুনলৈকে মহানগৰীত কৰোনা আক্ৰান্তৰ সংখ্যা আছিল 1212 জন। একেদৰে 1 জুলাইত 378 জন, 2 জুলাইত 238 জন, 3 জুলাইত 134 জন, 4 জুলাইত 777 জন, 5 জুলাইত 552 জন, 6 জুলাইত 598 জন আৰু 7 জুলাইত আক্ৰান্ত হৈছে 588 জন লোক। ইয়াৰে অধিকাংশৰে নাই কোনো ট্ৰেভেল হিষ্ট্ৰী। ইতিমধ্যে স্বাস্থ্য বিভাগে মহানগৰীৰ আশে-পাশে সাজু কৰিছে 4500খন বিছনা। মহানগৰীত কৰোনাত আক্ৰান্ত হোৱাসকলৰ চিকিৎসাৰ বাবে সম্পূৰ্ণ সাজু হৈ আছে এতিয়া স্বাস্থ্য বিভাগ।